নমস্কার, দীপিকাৰ আখল চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই লাই শাকৰ এবিধ নতুন ৰেচিপি বনাই দেখুৱাবলৈ গৈ আছোঁ। বৰ্তমান যিহেতু লাই শাকৰ ছিজন হয়, গতিকে অতি সহজতে বজাৰত লাই শাক কিনিবলৈ পোৱা যায়। তেন্তে বলকচোন আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই ফ্ৰেছ এমুঠি লাই শাক লৈছোঁ। লাইপাতখিনি ভালকৈ ধুই ল'লোঁ। ধুই লৈ এতিয়া মই সৰু সৰুকৈ মিহিকৈ কাটিম। শাকখিনি মই মিহিকৈ কাটি ল'লোঁ। এতিয়া শাকখিনিত মই অলপ নিমখ যোগ কৰি শাকখিনি ধুনীয়াকৈ মোহাৰি ল'ম হাতেৰে। মোহাৰিলে শাকখিনি কোমল হৈ যাব। দেখিছেনে, মোহাৰি মোহাৰি শাকখিনি মই একেবাৰে কোমল কৰি ল'লোঁ। আকৌ মই অলপ লৈছোঁ কেঁচা ধনিয়া, এটা পিঁয়াজ কাটি লৈছোঁ, কেইটামান কেঁচা জলকীয়া, কেইটামান নহৰু আৰু পিঠাগুড়ি প্ৰায় 3 চামুচ লৈছোঁ। পিঠাগুড়িখিনি মই পানীৰে গুলি ল'ম। এয়া মই পানী মিক্স কৰি পিঠাগুড়িখিনি এটা ঘোল বনাই লৈছোঁ। অলপ টান হৈছে, মই আৰু অলপ পানী যোগ কৰিছোঁ। নহৰুখিনি মই সৰু সৰুকৈ কাটি ল'ম, এমাজেৰে দুফাল কৰি দিছোঁ। এতিয়া পিছৰ ষ্টেপটোলৈ আগবাঢ়িম। গেছ জ্বলাই মই কেৰাহী উঠাই দিছোঁ। কেৰাহী গৰম হৈছে, গতিকে মই মিঠাতেল দি দিছোঁ। এতিয়া কাটি ৰখা পিঁয়াজখিনি দিছোঁ, লগতে মই কেঁচা জলকীয়াকেইটাও দি দিছোঁ। পিঁয়াজখিনি মই ৰঙচুৱাকৈ ভাজি ল'ম। দেখিছেনে, পিঁয়াজখিনি ৰঙচুৱা হৈছে। এতিয়া মই শাকখিনি দি দিছোঁ। মোহাৰি দিওঁতে ওলোৱা শাকৰ পানীখিনিও দিছোঁ। এতিয়া আটাইখিনি মই ভালকৈ লৰাই দিছোঁ। মই আৰু অলপ নিমখ যোগ কৰিছোঁ, বেছিকৈ দিয়া নাই কাৰণ মই মোহাৰি দিওঁতে নিমখ অলপ দিছিলোঁ। এইখিনি আকৌ লৰাই দিছোঁ। এতিয়া 1 মিনিট সময়ৰ কাৰণে মই ঢাকনিখন মাৰি দিছোঁ। 1 মিনিট পিছত মই ঢাকনিখন গুচাইছোঁ। এতিয়া সৰুকৈ কাটি ৰখা নহৰুখিনি যোগ কৰিছোঁ, লগতে 1/2 চামুচ হালধি যোগ কৰিছোঁ। এবাৰ আটাইখিনি লৰাই দিছোঁ। লগতে মই 1/2 চামুচ জিৰা গুড়ি যোগ কৰিছোঁ। আকৌ ভালকৈ লৰাই দি 2 মিনিটৰ কাৰণে মই আকৌ ঢাকনিখন দি দিম। 2 মিনিট পিছত মই ঢাকনিখন গুচাইছোঁ। শাকখিনি সিজি গৈছে প্ৰায়। এতিয়া মই গুলি ৰখা পিঠাগুড়িখিনি যোগ কৰিম আৰু অলপ পানী যোগ কৰিছোঁ। 3 মিনিটমানৰ কাৰণে শাকখিনি সিজিবলৈ দিম। প্ৰায় 2-3 মিনিটমান পিছত দেখিছেনে আঞ্জাখন কি ধুনীয়া গাঢ় হৈ আহিছে। এই চেগতে মই এতিয়া কাটি থোৱা কেঁচা ধনিয়াখিনি ওপৰত ছটিয়াই দিছোঁ। আকৌ এবাৰ আটাইখিনি ভালকৈ লৰাই দিছোঁ। তাৰমানে মোৰ চব্জিখন ৰেডি হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম। এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিছোঁ। এখন ডিছত মই ছাৰ্ভ কৰি দেখুৱাই আছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। চাই ভাল পালে লাইক শ্বেয়াৰ কৰিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰি থৈ কাষত থকা বেল আইকনটো টিপি থ'ব। অতি সোনকালে অন্য এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত উপস্থিত হোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।